নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু আজি হৈছে 22 ডিচেম্বৰ আৰু ৰাতিপুৱাৰ কেইবাটাও অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে এনেধৰণৰ খবৰ যদি আপুনি ডেইলি চাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব সকলো প্ৰকাৰৰ নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ কৰিছে হাগ্ৰামা মহিলাৰীয়ে বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীয়ে প্ৰত্যাহাৰ কৰিছে তেওঁৰ সকলো প্ৰকাৰৰ নিৰাপত্তাৰক্ষী সোমবাৰে এক পত্ৰযোগে বিটিচিৰ শীৰ্ষ আৰক্ষী বিষয়ালৈ এই বিষয় সন্দৰ্ভত জনালে হাগ্ৰামা মহিলাৰীয়ে মহিলাৰীয়ে লগতে উল্লেখ কৰিছে বিটিচিৰ আৰক্ষী মহাপৰিদৰ্শকলৈ প্ৰেৰণ কৰা পত্ৰত নিজৰ লগতে বাস গৃহতো নিয়োজিত নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ কৰাৰ কথাও সদৰি কৰিছে এই পত্ৰখনত বিপিএফৰ মুৰব্বী মহিলাৰীয়ে লিখিছে যে এই পত্ৰ জৰিয়তে মই জনাব বিচাৰিছো যে মোৰ নিজৰ আৰু বাসগৃহত নিয়োজিত সকলো প্ৰকাৰৰ নিৰাপত্তাৰক্ষী 21 ডিচেম্বৰ 2020ৰ পৰা কাৰ্যকৰী হোৱাকৈ প্ৰত্যাহাৰ কৰিছে বুলি হাগ্ৰামা মহিলাৰীয়ে উল্লেখ কৰিছে কোটিপতি 9 বছৰীয়া শিশু ইউটিউবৰ পৰা এবছৰত আয় কৰিলে 221 কোটি টকা বিশ্বজুৰি ডিজিটেল মিডিয়াৰ প্ৰভাৱৰ বিষয়ে নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই ই জনপ্ৰিয়তাৰ লগতে এক আয়কৰো প্লেটফৰ্ম বহুতে ইয়াক আয়কৰ প্লেটফৰ্ম ৰূপে ব্যৱহাৰ কৰিছে আয় আৰু জনপ্ৰিয়তাৰ এই জগতখনত আছে বহু ইউটিউবাৰ কিন্তু আপুনি জানি আচৰিত হ'ব যে 2020 চনত ইউটিউবৰ জৰিয়তে সৰ্বাধিক উপাৰ্জন কৰিছে এটি 9 বছৰীয়া শিশুৱে এও হ'ল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ টেক্সাছ চহৰৰ 9 বছৰীয়া শিশু ৰিয়ান কাৰ্জি আৰু ৰিয়ান কাজিয়ে ইউটিউবত খেলনা তথা গেম আনবক্স কৰে আৰু পৰ্যালোচনা কৰে এনে কাৰ্যৰ ভিডিঅ'ৰ জৰিয়তে 2020 চনত কেৱল ইউটিউবৰ পৰা 29.5 মিলিয়ন ডলাৰ অৰ্থাৎ প্ৰায় 221 কোটি টকা আয় কৰিছে ৰিয়ানে আৰু ইয়াৰ উপৰিও বিশ্বৰ ব্ৰেণ্ডেড খেলনা তথা পোচাকৰ জৰিয়তে 200 মিলিয়ন ডলাৰ আয় কৰিছে ৰিয়ানে সম্প্ৰতি নিজৰ টিভি ছিৰিজৰ চুক্তি কৰিছে কাজিৰ সৰ্বাধিক জনপ্ৰিয় ভিডিঅ' হৈছে হিউজেছ এণ্ড এক ছাৰপ্ৰাইজ টয় চেলেঞ্জ য'ত তেওঁ আছে 2 মিলিয়নৰো বেছি ভিউ এই ভিডিঅ'টি ইউটিউবৰ ইতিহাসত সৰ্বাধিক প্ৰত্যক্ষ কৰা 7টা ভিডিঅ'ৰ অন্তৰ্ভুক্ত 2015 চনত মাত্ৰ 4 বছৰ বয়সৰ পৰা ভিডিঅ' তৈয়াৰ কৰিবলৈ আৰম্ভ কৰিছিল ৰিয়ানে ৰিয়ানৰ জনপ্ৰিয়তা দেখি অনেক গেমৰ সংস্থা তেওঁৰ ওচৰলৈ আহে গেম আনবক্সিং আৰু ৰিভিউ কৰাৰ বাবে বহু মিলিয়ন লোকে ইউটিউবত তেওঁৰ এই ভিডিঅ'বোৰ চায় এনেদৰে ৰিয়ান নিজকে বিগত 5 বছৰ ধৰি এক সফল ব্ৰেণ্ড হিচাপে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হ'ল কেন্দ্ৰীয় চৰকাৰৰ নতুন আঁচনি জল জীৱন মিছনৰ অধীনত চৰকাৰে 2021 চনৰ ভিতৰত ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগান সুনিশ্চিতকৰণৰ লক্ষ্য স্থিৰ কৰিছে হয় জল জীৱন মিছন এই ঘৰে ঘৰে বিশুদ্ধ খোৱা পানীৰ কথা উল্লেখ কৰিছে 2024 চনৰ ভিতৰত অসমৰ প্ৰতিটো পৰিয়াললৈ কাৰ্যক্ষম পানী কল সংযোগৰ দ্বাৰা বিশুদ্ধ খোৱা পানী যোগানৰ ব্যৱস্থা কৰিবৰ নগদ ধন ব্যৱসায়িক সামগ্ৰী পৰিশ্ৰম আদিৰ জৰিয়তে অৰিহণাৰে পানী যোগান ব্যৱস্থাটোত স্থানীয় ৰাইজৰ স্বেচ্ছামূলক মালিকীস্বত্ব নিশ্চিতকৰণ এয়া এইবাৰ 2024 চনলৈকে কৰিব বুলি ঘোষণা কৰিছে আৰু বিদ্যালয় অংগনবাড়ী কেন্দ্ৰ গাঁও পঞ্চায়তৰ কাৰ্যালয় আদিৰ সৈতে কাৰ্যক্ষম পানী কলৰ সংযোগ স্থাপন কৰা হ'ব আৰু লগতে বৰ্জিত পানী নিষ্কাশনৰ সুব্যৱস্থাৰো সুনিশ্চিতকৰণ কৰা হ'ব ৰাইজৰ দ্বাৰা পানীৰ উৎস আৰু আন্তঃগাঁথনি আৰু পানী যোগান ব্যৱস্থাৰ চোৱা চিতাৰ বাবে প্ৰয়োজনীয় পুঁজি যোগানৰ ব্যৱস্থা কৰিব অসম চৰকাৰ আৰু লগতে ভাৰত চৰকাৰৰ এই নতুন আঁচনিৰ দ্বাৰা 2024 চনৰ ভিতৰত 2021 চনত নতুন ৰাজনৈতিক দল ৰাইজৰ দলে কিমান সফলতা অৰ্জন কৰিব এইবাৰ নিৰ্বাচনৰ পূৰ্বেই অসমৰ ৰাজনীতিত এইবাৰ উঠিছে এটা নতুন জোৱাৰ ৰাইজে কৰিব প্ৰশ্ন আৰু লুৰিং জ্যোতি গগৈয়ে দিব উত্তৰ অসম জাতীয় পৰিষদৰ সভাপতিৰ দায়িত্ব লোৱাৰ পাছত ব্যস্ততা বাঢ়িছে লুৰিং জ্যোতি গগৈৰ বিভিন্ন স্থানলৈ গৈ দলটোক সংগঠিত কৰাৰ কামত ব্যস্ত হৈছে অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লুৰিং জ্যোতি গগৈ কটাক্ষ কৰি কৈছিল যে ৰজা হোৱাৰ আগতেই ৰজা হোৱাৰ ইচ্ছাৰে তেওঁ মুকুট পিন্ধি ঘূৰি ফুৰিছে হিমন্ত বিশ্ব শৰ্মাই কৈছিল মানুহে মুকুট কেতিয়া পিন্ধিব আৰু লগতে ৰাজভৱনত শপত লোৱাৰ আগতহে মুকুট পিন্ধিব এই কথা উল্লেখ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই যিসকলে চৰকাৰ হোৱাৰ আগতে পাৰ্টি গঠন হোৱাৰ আগতে মুকুট পিন্ধি লয় তেওঁলোকৰ ৰজা হোৱাৰ এটা সপোন আছে যেনেকে আমাৰ কিছুমানৰ সৰু সৰু ল'ৰাই সৰুতে ডাক্তৰ হোৱাৰ সপোন লয় কাণ্ডত
লগতে কাণ্ডত টেস্টি স্কুপ ডাল উলুমাই ফুরি গুড়ি ফুরে বুলি উল্লেখ কৰিছে তেনে ধৰণে তেনেকুৱা ধৰণে হৈছে বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শর্মা আৰু এই সকলোবোৰ আসলতে লড়া ধেমালি বুলি হিমন্ত বিশ্ব শর্মা কটাক্ষ কৰিছে কিন্তু লক্ষণীয় হ'ব 2021 চনত হিমন্ত বিশ্ব শর্মাৰ জৰিয়তে বিজেপি দলে কিমান সফলতা অর্জন কৰে আৰু ৰাজ্যৰ এই নতুন দলটোৱে কিমান সফলতা অর্জন কৰে ৰাজ্যৰ ভিতৰত ৰাজ্যৰ অন্তৰত কেনেকৈ যাব পাৰে এই নতুন ৰাজনৈতিক দল হিয়া এতিয়া এনেকৈ ধৰণৰ কথাবোৰ কৈ থাকিলে লাভ নাই হেতু পিছতহে লক্ষণীয় হ'ব নিৰ্বাচনৰ পাছত আৰু ইয়াৰ প্ৰত্যুত্তৰত অসম জাতীয় পৰিষদৰ সভাপতি গৰাকীয়ে কৈছে প্ৰথমে কয় এই কৈছে যে মতি হিমন্ত বিশ্ব শর্মায় যিমানেই চিঞৰি নাথাকক আমি ৰাজ্যৰ মাজত যাম আৰু ৰাইজে আমাক কিমান আদৰি লয় সেয়া 2021 চনৰ নিৰ্বাচনৰ পাছতহে গম পোৱা যাব আৰু মন্ত্ৰী হিমন্ত বিশ্ব শর্মায় কিছুমান মৌলিক প্ৰশ্নৰ পৰা আঁতৰি থাকিবলৈ এনে কিছু পাতল মন্তব্যৰে মানুহক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰিছে হাঁহ থাকিলে তেওঁ উত্তৰ দিয়ক দুৰ্নীতি স্বজন প্ৰীতি কিয় সংঘটিত হৈছে তাৰ ওপৰত বুলি প্ৰশ্ন কৰিছে আৰু অসমীয়া ভাষা সংস্কৃতিৰ বেটি সংকটত বুলি উল্লেখ কৰিছে তেওঁ হিচাপ দিয়ক কিমান হিন্দু বাংলাদেশী অসমলৈ আহিছে বুলি লুৰিণজ্যোতি গগৈৰ প্ৰশ্ন লগত লুৰিণজ্যোতি গগৈ মন্ত্ৰী হিমন্ত বিশ্ব শর্মাক সোধে সীমান্তৰ সমস্যা কি হ'ল কিয় অসম চুক্তিৰ 6 নং দফাৰ বাবে সংঘটিত উচ্চ পৰ্যায়ৰ কমিটিৰ পৰামৰ্শ কাৰ্যকৰী হোৱা নাই চাকৰিৰ বাবে পৰীক্ষা পাতিলে প্ৰশ্নকাকতৰ ভেমেজালি কিয় হয় এই কথা হিমন্ত বিশ্ব শর্মাক কৈছে লুৰিণজ্যোতি গগৈয়ে এইবোৰ কথা তেওঁৰ চৰকাৰে শ্বেতপত্ৰ জৰিয়তে প্ৰকাশ কৰক বুলি লুৰিণজ্যোতি গগৈয়ে প্ৰশ্ন কৰিছে কিন্তু যদি সাহস আছে হিমন্ত বিশ্ব শর্মাই উত্তৰ দিয়ক উল্লেখযোগ্য যে যি তৰল মানসিকতাৰে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই লুৰিণজ্যোতি গগৈক উপলুঙা স্বৰূপ কটাক্ষৰে আক্ৰমণ কৰিছিল ইয়াৰ বিপৰীতে লুৰিণজ্যোতি গগৈ মন্ত্ৰী হিমন্ত বিশ্ব শর্মাক ৰুচিশীলভাৱে ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিছে আৰু লুৰিণজ্যোতি গগৈৰ এই প্ৰমূল্যভূত আৰু ৰাজনৈতিক আক্ৰমণ প্ৰত্যাক্ৰমণৰ ভাষা চিন্তা চৰ্চা আৰু ভাৱধাৰাই প্ৰমাণ কৰি দিলে যে অসমৰ ৰাজনীতিত হিমন্ত বিশ্ব শর্মাই যি ভাষাত আক্ৰমণ কৰিছিল সেই ভাষাত উত্তৰ নিদিয়ে তেওঁ ৰাজ্যৰ স্বাৰ্থত ৰাজনীতি আৰু জাতীয় প্ৰসংগত তেওঁ প্ৰয়োজনত উত্তৰ দিব বুলি উল্লেখ কৰিছে আৰু কিন্তু হিমন্ত বিশ্ব শর্মাৰ দৰে লুৰিণজ্যোতি গগৈয়ে কাৰো গালৈ বোকা ছটিওৱাব নোখোজে ইয়াৰ প্ৰমাণ হ'ল বিশিষ্ট লেখিকা তুলতুল বৰুৱাৰ মৃত্যু হৈছে আৰু সোমবাৰে পুৱা শেষ নিশ্বাস ত্যাগ কৰিছে তুলতুল বৰুৱাৰ লগতে মৃত্যুৰ সময় তেওঁৰ বয়স আছিল 88 বছৰ আৰু কলকাতা বিশ্ববিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞান বিষয়ত MSc পাছ কৰি তেওঁ জনবিজ্ঞান আন্দোলনত তেওঁ অংশীদাৰ হৈছিল আৰু আছিল তেওঁ অগ্ৰণী নেত্ৰী তেখেতে ৰেডিঅ'টো ভালেমান দিন পৰিৱেশ কৰিছিল গীত ছেট আচ্ছাদনৰ মাজত ৰঙা গোলাপ লৈ মমতাজক স্মৰণ মোগল ই আজ আজম অক্ষয় কুমাৰৰ আৰু কুঁৱলীয়ে ঢকা লক্ষ্ণৌৰ আকাশ ছেট আচ্ছাদনৰ মাজত জিলিকি থকা তাজমহল তাজমহলৰ সন্মুখতে হাতত গোলাপ লৈ মোগল ই আজম শ্বাহজাহানক স্মৰণ কৰিলে বলিউডৰ অভিনেতা অক্ষয় কুমাৰে মোগল সম্ৰাটৰ সাজ পিন্ধি তাজমহলৰ সন্মুখত পুজ দি শ্বাহজাহান ৰূপী অক্ষয় কুমাৰৰ এই ফটো নিমিষতে হৈ পৰিল ভাইৰেল ৰোমান্টিক ড্ৰামা আতৰংগী লগতে ৰেৰ আতৰংগী ৰে শ্বুটিং কৰোঁতে লক্ষ্ণৌ পায় অক্ষয় কুমাৰ লগতে আছিল পৰিচালক আনন্দ এল ৰায় আৰু নায়িকা ছাৰা আলী খান শুনা গৈছে ছবিখনত দ্বৈত চৰিত্ৰত অভিনয় কৰিছে ছাৰা আৰু ইয়াত দক্ষিণৰ তাৰকা ধনুষো আছে এই ছবিখনত আৰু যোৱাকালি তাজমহলৰ সন্মুখত শ্বুটিং পূৰ্ব আছিল অক্ষয় তথা ছাৰ আৰু লগতে আতৰংগী ৰেড অক্ষয় আৰু ছাৰা তথা ধনুষ ছাৰৰ উপৰি আছে নিমৰত কৌৰ আৰু মহম্মদ লগতে আছিলে মহম্মদ জিহান আয়ুফ